क्या नाम है? लक्ष्मण राव। लक्ष्मण राव पाल इनफर्मेशन तो पार पद आम मैं और आम शोणितपुर जिलार सोनारी वाइल्ड लाइफ वार्डे सौरभ बरपटकी और मैं और आम स्टाफ लमी ये टिकट तो पाई आम गाड़ी रखी थको एम्पोज करो मिशन चार ऊर সেইখিনি টাইমত তেওঁলোক আহি অহাৰ লগে লগে আমি চেজ কৰিলোঁ ট্ৰাকখন। চেজ কৰাৰ পিছত আমাক আমাৰ যিটো ছিগনেল আছিলে তেওঁলোকে নামানিলে, আকৌ আমাক মহতিয়াই যোৱাৰ নিচিনাকৈ তেওঁলোকে গুচি ৰাস্তাৰে গুচি গ'ল। তাৰপিছত আগত গৈ আমি নিকোটাৰ ওচৰত মিছন চাৰিআলি যি খয়েৰ টুকুৰা আছে টিম্বাৰ, আৰু সেইখিনি মূল্য মাৰ্কেট ভেলু এইটো হাৰিয়ানালৈ যাম বুলি কৈছিলে, এইটো মাৰ্কেট ভেলু প্ৰায় 25 লাখৰ পৰা 30 লাখ টকা হ'ব মোক জনোৱা মতে। আৰু এইখিনি আমি ধৰাৰ পিছত এই ড্ৰাইভাৰ আৰু হেণ্ডিমেন দুইজনকে আমি কৰায়ত্ব কৰিছোঁ, আৰু এতিয়া আমি এইটো জেনুইনেছৰ কাৰণে লিখিম। কিন্তু যিটো প্ৰিলিমিনাৰী আমি যিটো এনকোৱাৰী কৰিলোঁ এইখিনি যিখিনি দেখিলোঁ যে কাগজ পত্ৰখিনি ফৰ্জ যেন লাগিছে, চ' আমি এতিয়া এনকোৱাৰী কৰি কিনে তাৰপিছতে ক'ৰ পৰা ক'লে?